গুৱাহাটীৰ উজান বজাৰ স্থিত বিবেকানন্দ কেন্দ্ৰত মহানগৰীৰ শ্বপিং মলৰ স্বত্বাধিকাৰী প্ৰতিনিধিৰে মহানগৰ আৰক্ষী আয়ুক্তৰ গুৰুত্বপূৰ্ণ বৈঠক নিৰাপত্তা জড়িত বিভিন্ন দিশ সামৰি গুৰুত্বপূৰ্ণ বৈঠক মহানগৰ আৰক্ষী আয়ুক্তৰ মহানগৰীৰ শ্বপিং মলসমূহৰ নীতি নিয়মক লৈ বৈঠকত আলোচনা মহানগৰীৰ আৰক্ষী বিষয়াৰ মহানগৰ আৰক্ষী আয়ুক্তৰ নিৰ্দেশত অনুষ্ঠিত হয় এই বিশেষ বৈঠকখন মহানগৰীত থকা শ্বপিং মলসমূহক নিৰাপত্তা জড়িত সকলো নীতি নিয়ম মানি চলিবলৈ কঠোৰ নিৰ্দেশ মহানগৰ আৰক্ষী আয়ুক্ত শ্বপিং মলসমূহত শেহতীয়াকৈ সংঘটিত হোৱা কিছু স্পৰ্শকাতৰ বিষয়ক লৈ বৈঠকত আলোচনা কৰা হয় লগতে পাৰ্কিঙৰ ব্যৱস্থা চি চি টিভিৰ সংলগ্নকৰণ শ্বপিং মলৰ মহিলা কৰ্মচাৰীসকলৰ সুৰক্ষাক লৈও আলোচনা হয় এই বৈঠকত উক্ত বৈঠকত উপস্থিত থাকে যুটীয়া আৰক্ষী আয়ুক্ত প্ৰতীক থুবে যান বাহন নিয়ন্ত্ৰণ শাখাৰ শীৰ্ষ বিষয়া অগ্নি নিৰ্বাপক বাহিনীৰ শীৰ্ষ বিষয়াসকলো আজিৰ মিটিংখন পতা হৈছিলে যে আমাৰ বিভিন্ন নিৰাপত্তাজনিত যিখিনি আমাৰ ইছ্যুজ থাকে সেই ইছ্যুজখিনিৰ বিষয়ে তেওঁলোকক চেনচিটাইজ কৰিবলৈ আৰু চৰকাৰীভাৱে যিখিনি বাধ্যবাধকতা থাকে যিখিনি মেজাৰ্ছ ল'ব লাগে সেইখিনি লোৱা হৈছেনে নাই সেইখিনি চেক কৰাবলৈ আৰু লগতে তেওঁলোকক এপিল কৰিবলৈ যে ইয়াৰ বাহিৰেও যদি কিছু নিৰাপত্তাজনিত কাৰণত কিছু ব্যৱস্থা ল'ব লাগে তেওঁলোকৰ নিজা ষ্টাফৰ ছেফটিৰ কাৰণে আৰু যিসকল গ্ৰাহক আহে বা যিসকল পাব্লিকে সেই তেনেকুৱা কমাৰ্চিয়েল এষ্টাব্লিছমেণ্ট ভিজিট কৰে